হাই গাইজ, সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। বহুত দিনৰ মূৰত আকৌ এটা ভিডিঅ' লৈকে আহিছোঁ। আজি নিমকি বনাওঁ বুলি ভাবিছিলোঁ, তাকে আপোনাৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ। প্ৰথমতে নিমখ আৰু ক'লা জিৰা অকণ দি লৈছিলোঁ। ক'লা জিৰা দিয়াটো মই স্কিপ কৰি পালোঁ ভিডিঅ'টো, তো আপোনালোকে দি ল'ব। বেছিকৈ দিয়া নাই, মই কমকৈ দিছিলোঁ। তাৰপিছতে পানী অকণ দি মেলি ডোটো ধুনীয়াকৈ ৰেডি কৰি মেলি কেনে ভাগ কৰি কেনে অকণ সময় কাৰণে এৰি দিম। তাৰ অলপ পিছত যেতিয়া আমালোকৰ লাডুকেইটা ফুলি যাব, তেতিয়া আমি ধুনীয়াকৈ ৰুটি আকাৰত বেলি মেলি কেনে নিমকি ষ্টাইলত কাটি ল'ম। তাৰপিছত তেলটো কম ফ্লেমত দি মেলি কেনে ভালকৈ উতলাই মেলি কেনে নিমকিখিনি তাত দি দিম। আমাৰ নিমকিখিনি হৈ যোৱাৰ পিছত খাবলৈ বহুতেই ধুনীয়া টেষ্টি হৈছিলে আৰু ক্ৰিস্পি হৈছিলে। বনাই কেনে চাবচোন ঘৰত আৰু মোক কমেণ্টত ক'ব কেনেকৈ লাগিছিলে দেই। পিছে মই বহুত দিনৰ পৰা ভিডিঅ' দিয়া নাছিলোঁ, কাৰণ মোৰ গাটো ভাল নাছিলে। এতিয়া মোৰ গাটো ভাল নাইকিয়া। আপোনালোকে মোৰ ভইচটো শুনি কেনে গম পাইছে চাগে, মোৰ পৰা চৰ্দি লাগি আছে। এইফালে চাওকচোন, আমাৰ নিমকিখিনি কথা পাতোঁতে হৈয়ে গ'ল ন। ইমান ক্ৰিস্পি হৈছিলে, খাবলৈ খুব টেষ্টি হৈছিলে। আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব দেই কিন্তু।